জল সম্পদ বিভাগৰ চৰম হেমাহিৰ কাৰণে প্ৰতি বছৰে দুৰ্ভোগ ভুগিব লগা হৈছে ভীমপৰা মাথাউৰিৰ নদী কাষৰীয়া ৰাইজ। প্ৰত্যেক বছৰে শ মানুহৰ ঘৰ স্থানান্তৰিত কৰিব লগা হৈছে, গৃহহাৰা হৈছে, ভূমিহীন হৈছে আমাৰ সুবনশিৰি নদীৰ প্ৰবল গৰাখহনীয়াৰ কাৰণে। প্ৰত্যেক বছৰে চৰকাৰৰ ফালৰ পৰা যে জল সম্পদ বিভাগলৈ কোটি কোটি টকা আবণ্টন হয় যদিও কামসমূহৰ ঠিকাদাৰসমূহৰ যি চৰম হেতালি, সেই হেতালিৰ পৰিপ্ৰেক্ষিততে প্ৰতি বছৰে দুৰ্ভোগ ভুগিব লগা হৈছে আমাৰ নদী কাষৰীয়া জনসাধাৰণে। কিয়নো আপোনালোকে এতিয়া নিশ্চয়কৈ ইয়াত নাতি দূৰত দেখিব যে কোটি টকীয়া, প্ৰায় 27 কোটি টকীয়া এটা আঁচনি হাতত লোৱা হৈছে আৰু সেই আঁচনি আজি ধোঁৱা চাঙত উঠিছে। কিয়নো দেখিছে আপোনালোকে তাৰ কোনো এটা আপোনাৰ 27 কোটি টকা 27 টকা কামো আপোনালোকে চিন নেদেখিব। ইয়াত কোনো চিনেই নাই আৰু সৌ নাতি দূৰত এটা চেনেল কাট কৰিছে, সেই কাটেদি পানী যাবলৈ মন নকৰা তেনেকুৱা কোটি টকা খৰচ কৰাৰ আপোনালোকে তাতে তথ্য পাব, কিন্তু তাতে পানী যাবলৈ মন নকৰাকৈ চেনেল কাটি দেখিছে। সেয়েহে জল সম্পদ বিভাগৰ চৰম হেতালিৰ কাৰণে আজি প্ৰায় শ শ মানুহ গৃহহীন হোৱাৰ লগতে ব্যৱসায় প্ৰতিষ্ঠানসমূহ উটি গৈছে পানীত জাহ গৈছে। আমি সেয়েহে আমি উৰ্ধতম কৰ্তৃপক্ষলৈ জনাই জল সম্পদ বিভাগৰ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়ালৈ জনাওঁ। তেওঁ ছাডেন ভিজিট দিয়ে বা বিভিন্ন নিজে ফিল্ডত গৈ পিনে বিভিন্ন সময়ত কাম কৰা আমি দেখা পাইছো, কিন্তু তেওঁলোকে আজিকো প্ৰতি কিয় অহা নাই আমাৰ এই অঞ্চললৈ সেয়ে প্ৰশ্ন হয়। আমাৰ বিধায়ক মানৱ ডেকা ডাঙৰীয়ালৈও আমি অনুৰোধ জনাব বিচাৰোঁ, তেওঁ কোনোদিন কামসমূহ 27 কোটি টকীয়া কাম কৰিছে হয়, কিন্তু তেওঁ কোনোদিন ইয়াতে পৰ্যবেক্ষণ কৰিবলৈ আজি কুপতি অহা আমি দেখা নাপালো। যিজন এ পি কনষ্ট্ৰাকশ্যনৰ ঠিকাদাৰ, তেওঁ সেই ঠিকাদাৰ ছাঁটো আজিৰ কুপতি দেখা পোৱা নাই, কিন্তু কামসমূহ হৈছে কোনোবা পালি পহৰীয়াৰ নেতৃত্বৰ হৈছে, কামসমূহ কেনেকৈ হৈছে কোনো চৰকাৰৰ পৰ্যবেক্ষণ নোহোৱাৰ ফলতে আজি দুৰ্ভোগ ভুগিছে জনসাধাৰণে। কামসমূহ কি হৈছে কি নাই হোৱা উৰ্ধতম কৰ্তৃপক্ষ আহি ভালদৰে নিৰীক্ষণ কৰক আৰু এই মানুহখিনি ৰক্ষা কৰাত আপোনালোকে হাত উজান দিবলৈ আমি কাটৰেৰে অনুৰোধ জনাইছো। কম দুখৰ বিষয়, আজি কত বছৰ চাই আছো, প্ৰত্যেক বছৰে বাৰিষা আহিলে হয়তো আমাৰ গৃহস্থ মাটি লোকচান, ঠিকাদাৰ পকেটত গৰম, আমি কি ভাষাৰে জনাম। ইমান দিনে গৈ কৈ আছো, গৈ আছে, কৈ আছো, গৈ আছে, মাটি বেটি সকলো শেষ হৈ গৈছে আৰু অলপ সময় পিছতে কিছু সময় পিছতে এই দ স্থানত পোৱাৰ লগে লগে এই মানুহখিনি, এই নোৱালী পৰিৱৰ্তন গাঁৱৰ মানুহখিনি ক'ত যাব কি হ'ব ক'ব পৰা নাই। এই বানমন্ত্ৰী ডাঙৰীয়াক এই চেনেলৰ জৰিয়তে জনাব বিচাৰিছোঁ যে আপুনি আহি পিনি তদাৰক কৰক এই জেগাত কি হৈছে, ইমান কোটি কোটি টকা কাম কি কাম কৰিছে, ক'ত গৈছে, আমিতো চকু মুদি আছো নেকি, আমি চকুৱে দেখিছোঁ যদি, আমি সৰু মানুহ, আমাৰ কথা কোনো গুৰুত্ব নিদিয়ে। আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াকো কৈছোঁ এই চেনেলৰ জৰিয়তে আমাক বচাওক, এই নোৱালী কৈৱৰ্তৰ গাঁও অলপতে ক'ত যাব লাগিব, দিশহাৰা, ভেটিহাৰা, ঘৰহাৰা, ক'ত যাম কি কৰিম, কোনে দিব আমাক, কি কৰিছে চৰকাৰে, কি চাইছে, অত বছৰ কৈ আছোঁ আহে পকা পোচ তিনডাল, তাৰে দুডাল পেলা এডালত থাকিয়ে যায়, কিমান এতিয়াও ভকা পোচে তাত থাকি গৈছে আপুনি চাওক। কিন্তু এই স্থানত আমি কৈছে এই কোম্পানীক মানুহ কওঁ যে ইমান যে সহি আছে আপুনি কিবা এটা ব্যৱস্থা নকৰে নেকি, কৈছে আমাৰ লগত এইটো চেংচন নাই, চেংচন যিমান আছে সেইকণে আছে তাতে, গোটেইখিনি তাতে মানুহ আৰু তাতে নাও কম যন্ত্ৰ চব আছে, ইয়ালে এজন মানুহ এতিয়াও চাবলৈ অহা নাই, ইমান সহি মানুহ দোকান ৰাতিয়ে দিনে গৈ আছে কিন্তু কোনো মানুহ এজনে ইয়াত চাবলৈ অহা নাই। মাননীয় আমাৰ বিধায়ক ছাৰো এতিয়ালৈকে অহা নাই, কি দেখা নাই নেকি আপোনালোকে নিউজ চেনেলেদি কি হৈছে এইখন, আপোনালোকে এবাৰ আহি অন্তত আমাৰ ৰাইজক চাই যাওক কি কৰিছে।